Question two says between squares of n and n plus 1, how many natural numbers are there? It says that n aru n plus 1, what are square or mazot? N square aru n plus 1 or square or mazot, kimanta sabhabi khain khatakibo. বুজি পাইছা হেতু করিবৰ কাৰণে আমি প্ৰথমে বেলেগ কোৱেশ্চন কিটামান চাই লওঁ এই কোৱেশ্চনটো ক্লাছ 10 ৰ এসএসএলসিত খুব আহি থাকে ভালকে চাব হা ছোৱা 18 স্কোৱাৰ এণ্ড 19 স্কোৱাৰ ইহঁতৰ মাজত কিমানটা নেচাৰেল নাম্বাৰ থাকিব ইহঁতৰ মাজত কিমানটা স্বাভাৱিক সংখ্যা থাকিব হেতু উলিয়াব জানা তোমালোকে এটো কেনেকে উলিয়াব লাগে যে 18 আৰু 19 ৰ ভিতৰত সৰু সংখ্যা কোনটো সৰু ডিজিট কো সৰু নাম্বাৰ কোনটো আছে 18 টো আছে 18 ক 2 ৰে মাল্টিপ্লাই কৰি দিয়া 36 ইয়াৰ মাজত কিমানটা নেচাৰেল নাম্বাৰ থাকিব 36 36 টা স্বাভাৱিক সংখ্যা থাকিব যদি তোমাক সুধে 12 স্কোৱাৰ আৰু 11 স্কোৱাৰ ইহঁতৰ মাজত কিমানটা স্বাভাৱিক সংখ্যা থাকিব কিমানটা নেচাৰেল নাম্বাৰ থাকিব সৰুটো কোনটো 11 টো সৰু 12 টো ডাঙৰ সো 11 ক 2 ৰে মাল্টিপ্লাই কৰি দিয়া কিমান হ'ব 22 11 স্কোৱাৰ 12 স্কোৱাৰ মাজত 22 নেচাৰেল নাম্বাৰ থাকিব 22 টা স্বাভাৱিক সংখ্যা থাকিব বুজি পাইছা তোমাক যদি সোধে 15 স্কোৱাৰ আৰু 16 স্কোৱাৰৰ মাজত কিমানটা স্বাভাৱিক সংখ্যা আছে তেতিয়া তুমি কি কবা সৰুটো হ'ল 15 15 ৰ লগত 2 মাল্টিপ্লাই কৰি দিলে 30 গতিকে 15 স্কোৱাৰ আৰু 16 স্কোৱাৰৰ মাজত 30 টা স্বাভাৱিক সংখ্যা আছে ঠিক আছে 30 টা নেচাৰেল নাম্বাৰ আছে এটা তোমাক কৈছে কি n n n + 1 n n + 1 এই নাম্বাৰ দুটা চোৱা আমি এনেকুৱা ক্ৰমিক দুটা নাম্বাৰৰ মাজত স্বাভাৱিক থকা স্বাভাৱিক সংখ্যাবিলাক এনেকৈ উলিয়াইছিলোঁ এই দুটা ক্ৰমিক হয়নে নহয় ইটোৰ পাছত সিটো ইয়াত মাজত থকা নেচাৰেল নাম্বাৰবিলাক এনেকৈ উলিয়াইছিলোঁ এই বস্তুটো এনেকুৱা হয়নে নহয় এনৰ পৰা ওৱান বাঢ়িছে যেনেকৈ এইটিনৰ পৰা ওৱান বাঢ়ি 19 টুৱেলভৰ ইলেভেনৰ পৰা ওৱান বাঢ়ি 12 তেনেকৈ আহিছিলে ইয়াতো এনৰ পৰা ওৱান বাঢ়ি এন প্লাছ ওৱান হৈছে এই সৰুটো কোনটো ইয়াত এন এইটো সৰু আছে চ' ইহঁতৰ মাজত থকা ইহঁতৰ মাজত যিমানবিলাক নেচাৰেল নাম্বাৰ থাকিব কিমান হ'ব নেচাৰেল নাম্বাৰটো টু ইনটু ৱেন ইকুৱেল টু টুৱাইছ এন নেচাৰেল নাম্বাৰ থাকিব বুজি পাইছানে সৰুটো এন ছয় এনৰ লগত আমি টু মাল্টিপ্লাই কৰিলোঁ টু আইছ এনটা পাই গ'লোঁ তোমাক যদি এনেকৈ দিয়ে এন স্কুৱাৰ এন এন মাইনাছ ওৱান হোল স্কুৱাৰ ইহঁতৰ মাজত কিমানটা নেচাৰেল নাম্বাৰ থাকিব এইটো চোৱা সৰুটো কি এনতকৈ ই এক কম এন মাইনাছ ওৱানত এক কম আছে চ' সৰুটো কি এন মাইনাছ ওৱান তুমি এন মাইনাছ ওৱানক টুৰে মাল্টিপ্লাই কৰি দিয়া কিমান পাবা টুৱাইছ এন মাইনাছ টু টুৱাইছ এন মাইনাছ টুটা নেচাৰেল নাম্বাৰ থাকিব এন স্কুৱাৰ আৰু এন মাইনাছ ওৱান হোল স্কুৱাৰৰ মাজত ঠিক আছে বুজি পাইছা আমি চাম এতিয়া ষ্টেণ্ডাৰ্ড ফৰ্ম আৰু নৰ্মেল ফৰ্ম প্ৰামাণিক ৰূপ আৰু সাধাৰণ ৰূপ অসমীয়াত কয় নৰ্মেল ফৰ্মক সাধাৰণ ৰূপ ষ্টেণ্ডাৰ্ড ফৰ্মক প্ৰামাণিক ৰূপ এতিয়া চোৱা যিটো সাধাৰণ ৰূপত আমি লিখিম সেইটো এনেকৈ সাধাৰণভাৱে থাকিব য'ত দশমিকটো বহে বহিব দশমিক থাকিলেও থাকিব নাথাকিলেও নাই সাধাৰণতে আমি যেনেকৈ লিখোঁ তেনেকৈ থাকে আৰু যিটো ষ্টেণ্ডাৰ্ড ফৰ্ম হয় প্ৰামাণিক ৰূপ বুলি কয় সেইটোত কি হয় দুটা পাৰ্ট থাকে পাছৰ পাৰ্টটোত টেনৰ ওপৰত কিবা এটা পাৱাৰ থাকে টেনৰ ওপৰত পাৱাৰ থাকে পাৱাৰটো প্লাছতো থাকিব পাৰে মাইনাছতো থাকিব পাৰে ইয়াৰ আগত এইটো প্লাছত মাইনাছত পাৱাৰ আছে ইয়াৰ আগত প্লাছত পাৱাৰ আছে ঠিক আছে আৰু কি হয় তাৰ আগত এনেকুৱা হয় বেছিভাগ এনেকৈ থাকে যে দশমিকৰ আগত যিটো সংখ্যা থাকিব সেইটো শূন্য আৰু দহৰ মাজত থাকিব শূন্যতকৈ ডাঙৰ হ'ব দহতকৈ সৰু হ'ব মানে একৰ পৰা নৰ ভিতৰত কিবা এটা সংখ্যা থাকে কিন্তু ইয়াত এইটো জিৰ' আছে কেতিয়াবা এনেকৈও থাকিব পাৰে সাধাৰণতে যিটো ষ্টেণ্ডাৰ্ড ফৰ্ম হয় তাত যিটো ষ্টেণ্ডাৰ্ড ফৰ্মটো এনেকৈ লিখাই এ ইনটু টেন টু দি পাৱাৰ এম হ'ল এ ইনটু টেন টু দি পাৱাৰ এম এই এৰ ভেলুটো কি হৈ যায় এৰ ভেলুটো কি হৈ যায় গ্ৰেটাৰ দেন জিৰ' হৈ যায় আৰু লেছ দেন টেন হৈ যায় আৰু এ বিলংছ টু এন স্বাভাৱিক সংখ্যাত থাকিব হ'ল স্বাভাৱিক সংখ্যাত থাকিব শূন্যতকৈ ডাঙৰ দহতকৈ সৰু মানে একৰ পৰা নলাগে ঠিক আছে এতিয়া এইটো সাধাৰণ ৰূপৰ পৰা প্ৰামাণিক ৰূপলৈ কেনেকৈ আনিব লাগে প্ৰামাণিক ৰূপৰ পৰা সাধাৰণ ৰূপলৈ কেনেকৈ আনিব লাগে একদম সহজ চোৱা যেতিয়া তুমি সাধাৰণ ৰূপৰ পৰা প্ৰামাণিক ৰূপলৈ নিবা কি কৰিবা পইণ্টটো তুমি উঠাই লৈ গুচি গৈ ক'ত দি দিবা যে এটা নান জিৰ' ডিজিটৰ পাছত পইণ্টটো দি দিবা এইফালৰ পৰা যদি গৈ থাকা নান জিৰ' ডিজিটটো ক'ত আছে শূন্য নোহোৱা অংকটো ক'ত আছে সেইটো ছয় এইডোখৰত আছে হয়নে নি পেলাই ছয়ৰ পাছত দি দিবা 6.4 কৰি দিয়া এইটো ছয়ৰ পাছত দি দিলে এইটো হৈ যাব কিমান 6.4 এতিয়া চোৱা পইণ্টটো তুমি কেইঘৰ পাছলৈ নিলা এঘৰ দুঘৰ তিনিঘৰ চাৰিঘৰ পাঁচঘৰৰ পাছলৈ লৈ গ'লা সোঁহাতে নিলা গতিকে এইটো লিখা ইনটু টেন টু দি পাৱাৰ চোৱা পাঁচঘৰৰ বাওঁহাতে নিচা নে সোঁহাতে নিচা যদি সোঁহাতে নিচা ওপৰত আহিব মাইনাছ ফাইভ
বুঝি পাইছা পাঁচ ঘৰ নিলা সোঁহাতে নিলা সো পাৱাৰটো মাইনাছ ফাইভ আহিলে যদি পইণ্টটো বাওঁফালে আনিলাহেঁতেন তেতিয়া পাৱাৰটো কি আহিলেহেঁতেন প্লাছ ফাইভ আহিলেহেঁতেন এইটো কি কৰিম তেনেকৈ ইয়াততো পইণ্টটো দেখোন ক'তো নাই নেথাকিলে পইণ্টবিলাক ক'ত থাকে লাষ্টত থাকে ইয়াত আছে হয়নে নহয় ইয়াৰ পৰা একদম উঠাই নিম উঠাই আনি ইয়াত বহুৱাই দিম দেই ইয়াৰ পৰা উঠাই আনি ইয়াত বহুৱাই দিম এইটো হ'ব কি 3.43 হৈ গ'ল হয় নাই পাছৰ যিসোপা নিলিখিলে হ'ব 3.43 এতিয়া পইণ্টটো বাওঁহাতে আনিলোঁ নে সোঁহাতে আনিলোঁ বাওঁহাতে আনিছোঁ ইনটু 10^10 কি হ'ব পাৱাৰটো এবাৰ প্লাছৰ হ'ব এতিয়া পাৱাৰটো হ'ব কিমান কেনেকৈ চাম কেইঘৰ আনিলোঁ এঘৰ দুঘৰ তিনিঘৰ চাৰিঘৰ পাঁচঘৰ ছঘৰ 10^6 হ'ব হ'লনে 4, 5, 6 হ'ল সেইটোৱে ঠিক আছে এই কোৱেশ্যনটো চোৱা প্ৰামাণিক ৰূপত আছে সাধাৰণ ৰূপলৈ আনিব লাগে এইটো কৰিবৰ কাৰণে তোমালোকৰ অলপ প্ৰব্লেম হ'ব পাৰে এই বস্তুটো মুখস্থ এইটো এনেকৈ মুখস্থ কৰি লয় কিছুমানে ঠিক আছে এইটো কৰিবলৈ অলপ প্ৰব্লেম পায় মই একদম সাধাৰণ ট্ৰিক এটা শিকাই দিছোঁ চোৱা এইটো চোৱা 0.3 আছে হয় নাই 0.3 × 10^5 তুমি এই বস্তুটো কেনেকৈ লিখিব পাৰা চোৱা 0.3 × 10^5 মানে 1/10^5 হয়নে হয় এতিয়া চোৱা তুমি এটা কাম কৰা ওপৰত 0.3 লগত 1 পূৰণ কৰিলে 0.3 হ'ল 10^5 মানে একৰ পিছত 5 এক 2, 3, 4, 5 একৰ পিছত 5 হ'ল এতিয়া চোৱা যেতিয়া একৰ পিছত শূন্য লগা সংখ্যাবিলাকে যেতিয়া কাৰোবাক হৰণ কৰিবা দশমিকটো সদায় বাওঁফালে আহিব দেই একৰ পিছত শূন্য লগা সংখ্যাই যেতিয়া হৰণ কৰিবা মনত ৰাখিবা যে দশমিকটো সদায় বাওঁফালে আহিব কেইঘৰ বাওঁফালে আহিব শূন্য যিমান এটা আছে সিমান ঘৰ বাওঁফালে আহিব হয় নাই গতিকে দশমিকটোৱেই আছে ইয়াত শূন্য আছে কেইটা 5 পাঁচ ঘৰ বাওঁফালে আহিব তেতিয়াহ'লে 5 শূন্য দিব লাগিব নাই 0.0003 পইণ্টটো ইয়াত হ'ব আহিলেনে 3 আগত আছিলে পইণ্টটো এঘৰ দুঘৰ তিনিঘৰ চাৰিঘৰ পাঁচঘৰ আগত আহিলে এইটো তুমি 0 লগাইও দিব পাৰা ইচ্ছা কৰিলে ইয়াৰ যিটো সাধাৰণ ৰূপ এইটো হ'ব কিমান 0.00003 ঠিক আছে এতিয়া ইয়াত চোৱা পাৱাৰটো প্লাছত আছে এইটোক তুমি কেনেকৈ লিখিব পাৰা 3.17 × 10^4 পাৱাৰটো প্লাছত থাকিলে একৰ পিছত 4 ইয়াতে লগাই দিয়া পাৱাৰটো যেতিয়া মাইনাছত থাকিব তললৈ আহি যায় এইটো পাৱাৰটো প্লাছ হৈ গ'ল যদি প্লাছত থাকে তললৈ নাহে জেগাতে থাকে একৰ পিছত 4 লগাই দিয়া যেতিয়া একৰ পিছত শূন্য লগা সংখ্যাই বেলেগক যেতিয়া পূৰণ কৰিবা পইণ্টটো কেনি যাব সোঁফালে যাব সোঁফালে কেইঘৰ যাব একৰ পিছত আছে 4 গতিকে 4 সোঁফালে যাব 4 সোঁফালে গ'লে আকৌ আমাৰ কি হ'ব 3.17 ইয়াত আছিলে এইডোখৰলে নিলেতো দুঘৰ পিছলৈহে নিয়া হ'ল আৰু দুঘৰ নিব লাগিব গতিকে 3.17 ইয়াৰ এইটো সাধাৰণ ৰূপটো হ'ব কি হ'ব 3.17 এইটো আনচাৰ বুজি পালা চবে বুজি পালা SSLCৰ এনেকুৱা কুৱেশ্যন এটা হ'লেও আহে আৰু এইবাৰো আহিব চাই ল'বা ভালকৈ